হাই এভৰিৱান, চেলিমাচ কিটচেন এণ্ড ভ্লগছ হোৱা নীতি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি অকণমান বেলেগ ধৰণৰ এটা ডি আই ৱাই বটলত, চচৰ বটলত কেনেকৈ ডি আই ৱাই কৰিব পাৰি তাকে এটা মই ভিডিঅ'লৈ আহিছোঁ। মোৰ ছোৱালীজনীয়ে বনাইছে, এয়া চাওক। এটা সৰু চচৰ বটল আৰু এখন নিউজ পেপাৰ, আৰু এয়া অলপমান বাতিটোত পানী লৈ লৈছে, আৰু লাগিব ফেভিকল, আৰু কালাৰ কৰিবৰ কাৰণে লাগিব এখন প্লেট বা বাতি বা যিকোনো আপোনালোকে পুৰণা বাতি প্লেট ব্যৱহাৰ কৰিব পাৰিব, এনেকুৱা ধৰণে এখন প্লেট লৈ লৈছে। আৰু লৈছে দুটা কালাৰ, আপোনালোকে এক্ৰিলিক কালাৰটো ল'লে বেছি ধুনীয়া আহিব। এইটো লৈছে ফেব্ৰিক কালাৰ, ইয়াতে এয়া চাওক য়েল্ল' কালাৰ আৰু এটা গ্ৰীণ দুটাই লৈছে। আৰু দুডাল এডালৰ অকণমান ডাঙৰ ব্ৰাছ, এডাল অকণমান সৰু পইণ্টেড ব্ৰাছ, এনেকুৱা লৈ লৈছে দুডাল। এতিয়া আৰম্ভ কৰিব, আপোনালোকে ভিডিঅ'টো এনজয় কৰক চাই, আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে এটা লাইক কৰি যাব। আৰু যিসকল ভিউৱাৰ্ছ নিউ আহিছে মোৰ চেনেলত, তেওঁলোকে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, তেতিয়া মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আগতীয়াকৈ পাই থাকিব। তেনেহ'লে আপোনালোকে ভিডিঅ'টো চাই থাকক। এতিয়া পানীখিনি যে লৈছিলে বাতিটোত অকণমান, সেই বাতিটোতে পানীখিনিৰ লগতে ফেভিকল দি দিব। আপোনালোকে এনেকুৱা ফেভিকলৰ টিউব পাব, সেইটো চাইজতে কিনি আনিব, নহ'লে তাতকৈ ডাঙৰ আনিব বিচাৰিলে ডাঙৰো পাব, বা ইয়াতকৈ অকণমান সৰু চাইজৰো এটা পায়। এতিয়া পানীৰ লগত ফেভিকলখিনি ধুনীয়াকৈ ব্ৰাছ দি মিক্স কৰি ল'লে, তাৰপিছত এতিয়া বটলটোত ধুনীয়াকৈ নিউজ পেপাৰবোৰ এনেকৈ টুকুৰা কৰি কৰি ফালি লৈছে হাতেৰে। এইটো কেঁচি দি কাটিব নালাগে, আপোনালোকে যিকোনো চেপত কাগজ নিউজ পেপাৰ এনেকৈ ফালি ল'ব পাৰিব। তাৰপিছত এনেকৈ ফেভিকল আৰু পানী মিশ্ৰণখিনি তাতে এনেকৈ লগাই লগাই যাব, এখনৰ ওপৰত এখন এনেকৈ গোটেই বটলটো কভাৰ কৰিব লাগিব। চাওক বটলটো গোটেই নিউজ পেপাৰ দি ধুনীয়াকৈ এনেকৈ ফেভিকল আৰু পানী মিশ্ৰণখিনি দি লগাই ল'লে আঠা গোটেই। এতিয়া ড্ৰাই হ'ব দিয়াৰ পিছত আকৌ বটলটো যেতিয়া কালাৰ কৰিব, প্ৰথমতে আপোনালোকে বটলটোত পানী আৰু ফেভিকলৰ মিশ্ৰণখিনি লগোৱাৰ পিছত 5 মিনিট বা 10 মিনিটৰ কাৰণে ড্ৰাই হ'ব দিব, শুকাব দিব, তেতিয়া কালাৰ কৰিব। এতিয়া চাওক, এয়া কালাৰ কৰাটো দেখুওৱা নহ'লে ভিডিঅ'টো মিছ হৈ গ'ল। এয়া চাওক গোটেইটো কালাৰ কৰা হৈ গ'ল। আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিবলৈ একেবাৰে নাপাহৰিব। আকৌ এদিন লগ পাম পুনৰ এটি নতুন ভিডিঅ'লৈ, তেতিয়ালৈকে বাই বাই, টেক কেয়াৰ। Thank you.